Delay in bridge construction work irks commuters. Commuting woes between northeastern states and other parts of the country remain unending as the construction of an overbridge and a road bridge on the National Highway 31 in Lower Assam's Barpeta is moving at a snail's pace. There's two vital bridges, one at Tetalital near Bajali and another one at Patasakuchi on Kaldia River, are awaiting completion for last 13 years and have missed several deadlines. Two bridges are being constructed under the East-West Corridor project, which was conceived by the Bajali government. The work on the two bridges was started in 2005 by KMC Construction Limited, but even after more than a decade, there has been no sign of completion of it. Infuriated local organizations have been pursuing the issue for over 5 years, stressing the need to complete the bridges, but it has not yielded any results. 2005 চনতে KMC নামৰ কোম্পানীটোৱে এই ন্যাশনাল হাইৱে 31 টু ফ'ৰলেনৰ কাৰণে তেওঁলোকে কাম আৰম্ভ কৰিছিল কিন্তু আজি আমি যোৱা 13-14 বছৰে দেখিছো যে এই হাইৱেটোৰ কোনো ধৰণৰ কাম এতিয়ালৈ ভালদৰে কমপ্লিট হোৱা নাই গতিকে এই KMC নামৰ এই কামৰ যেটো তেওঁলোকৰ কামৰ যেটো গাফিলতি তাকে লৈ পেলাই মই 2015 চনত PM লৈ মই মেইল কৰিছিলো আৰু মই নিতিন গাডকাৰী জিলৈ মই মেইল কৰিছিলো সেই মেইলৰ প্ৰত্যুত্তৰত আমি কেৱল ডেডলাইনৰ ওপৰত ডেডলাইন পালো আজিলৈ এটাও ডেডলাইন এই KMC নামৰ কোম্পানীটোৱে ৰাখিব পৰা নাই যোৱা বছৰ 2017 চনৰ ডিসেম্বৰ মাহত এই ন্যাশনাল হাইৱেটোৰ 4 লেনৰ কাম ব্ৰিজ সহ তেওঁলোকে কমপ্লিট কৰাৰ কথা আছিল কিন্তু আজিলৈ সেই কাম হৈ নথিল এতিয়াও তেওঁলোকে কাম কৰি আছে এনেকৈ ইয়াৰ ৰাইজে যথেষ্ট দুৰ্যোগ মানে ইয়াত ভুগি আহিছে গতিকে আমি এই KMC নামৰ কোম্পানীটোৱে কিয় ইমান গাফিলতি কৰিছে এই কামবোৰ কিয় ইমান পলম হৈ আছে তাৰ আমি আসলতে এটা কাৰণ জানিব খোজো The National Highway 31 can be said the gateway to the rest of country. Due to delay in construction of the bridges, commuters are facing untold miseries. আমি মোটামুটি বাচ্চালা 4-5 ঘণ্টা মান পয় আহিছো অসুবিধা যথেষ্ট গৰম আৰু অধৈৰ্য থাকিবই নোৱাৰি গাড়ী ভিতৰত At present, there is so much chaos at these two junctions, especially during peak hours, that commuters have to wait hours after hours on the highway, say the local student leader. মই 5 ঘণ্টাৰ পৰা জাম পাই আছো ইয়াত মই তিনিচুকীয়াৰ পৰা আহিছো মই IPL জাম হলদিয়া কষ্ট বহুত পাইছো খোৱালে অসুবিধা হৈ গৈছে এতিয়া আমাৰ এটো ব্ৰিজটো হোৱা নাই চাগে এটো মানে প্ৰবলেম হৈছে আমাৰ পুৰা জাম আৰু গৰমৰ যে There have been cases where ambulances struck in traffic jam in this portion and patients died before reaching hospital. Patient আনলো না ডেইলি এনেকৈ আজাটো অলপ অসুবিধা পাই আছো আজিতো বহুত টাইমে হল অসুবিধাটো পেশেন্ট সিরিয়াস আছিল ফটকে নিব নোৱাৰিলো মই হালবাৰীৰ পৰা আনিছো মই ডেলিভাৰী আছিল যে মই সিভিলত থৈ আহিলো KMC যেটো আমাৰ ৰেল গেটৰ ফালে ৰাস্তা হৈছে জানাতাৰী আৰু আমাৰ পাছলে এইটো চাই ৰাস্তাটো বহুত অৱস্থাটো বেয়া বৰ্তমান ৰাস্তাটো গাঁত হৈ গৈছে বৰষুণৰ ফলত গতিকে গাড়ীবিলাক জোৰে চলাব নোৱাৰে লাহে লাহে যাবলগীয়া হয় তাৰ কাৰণেও জামৰ এটা কাৰণ মই ভাবোঁ গতিকে আমি এইখিনি চেষ্টা কৰি আছোঁ আৰু নতুন ব্ৰিজখন খুব সোনকালে উদ্বোধন হ'ব এইটো KMCয়ে তেওঁলোকে আমাক জনাইছে এইটো ৰোড মানে যিটো তেওঁলোকে টেষ্ট কৰে এইটো হয়তো আজি বা কাইলৈ ভিতৰত আহিব পাৰে সেইটো কৰাৰ পাছতে ব্ৰিজখন খোলা হ'ব Though KMC was engaged for construction, the company allegedly did not have adequate infrastructure. Saikia Talukder report, Bajali, Northeast Now.